শৃংখল চলিহাৰ বীৰ লাচিত বৰফুকনৰ জীৱন আদৰ্শৰ সৈতে কোনো ধৰণৰ মিল নাই। শৃংখল চলিহাৰ ব্যৱহাৰে বীৰ লাচিত বৰফুকনৰ জীৱন আদৰ্শক অপমান কৰিছে। বীৰ লাচিত বৰফুকনে কৈছিল দেশতকৈ মোমাই ডাঙৰ নহয়। ইছমাইল ছিদ্দিকীয়ে কৈছিল দেশতকৈ জ্ঞাতি ডাঙৰ নহয়। এইবোৰ অধ্যয়ন কৰিব লাগে শৃংখল চলিহাই। শৃংখল চলিহা এজন উশৃংখল চলিহা। শৃংখল চলিহাই যদি নিজৰ ইতিহাস নাজানে তেন্তে আমাৰ ওচৰত সেই ইতিহাস আছে। অসমীয়া বিৰোধী যিবিলাক ৰাজনৈতিক শক্তি আছে তেওঁলোক যাতে কলিতে মৰহি যায়। আমি ডিব্ৰুগড় যোৰহাট শিৱসাগৰলৈ যাম, আমি সাজু। ডিব্ৰুগড় যোৰহাট শিৱসাগৰৰ মানুহক আমি অসমৰ মস্তিষ্ক বুলি ভাবোঁ। সম্পৰ্ক গঢ়িলেহে সম্পৰ্ক গঢ় লৈ উঠিব, এই কথা সকলোৱে মনত ৰখা ভাল। এই মন্তব্য অসমীয়া পৰিষদৰ নেতৃবৰ্গৰ। শুনো আহক সংবাদমেলত কি কৈছে সংগঠনটোৰ নেতৃবৰ্গই। বিৰোধী অসম বিৰোধী অসমীয়া জাতি বিৰোধী যিবিলাক শক্তি, ৰাজনৈতিক শক্তি বা তাৰ এজেণ্ট শক্তি তেওঁলোকে যিবিলাক কৰিব বিচাৰিছে তেওঁলোকে যেন কলিতে মৰহি যায়, জাতিৰ যেন এডাল নুমু হিলাব নোৱাৰে। আৰু যদি কিবা কাৰণত কিবা হয় তেতিয়াহ'লে কিন্তু পৰিণাম বেয়া হ'ব। অসমৰ 3,30 লাখ মানুহে তাক সমান কৰিব। গতিকে এই অৱস্থাটোলৈ নাহক, সৃষ্টি নহওক। অসমীয়া জাতি দীৰ্ঘায়ু হওক, অসমীয়া ভাষা অনাদিকাললৈকে বাচি থাকক। আমি অসমৰ ৰাইজখিনি আৰু অসমখন আমাৰ বাচি থাকক, এই কামনা। এই ক্ষেত্ৰত আমি কৈছো শৃংখল চলিহাক, আমি কৈছো এজন উশৃংখল চলিহা। শৃংখল চলিহাই যদি তাৰ নিজৰ ইতিহাস নাজানে, আমাৰ হাতত তাৰ ইতিহাস। সেই দিশলৈ মই যাব বিচৰা নাই। সেই কথা পাতিব যদি লাগে আপোনালোকৰ আশীৰ্বাদত ওপৰৱালাৰ দোৱাত আমি ডিব্ৰুগড়ত যাই তেওঁলোকক লগত লৈ বহিয়েই পাতিম। আমি যোৰহাটলৈ যাম, কাৰণ সেই যোৰহাট, ডিব্ৰুগড়, শিৱসাগৰ, নামনিৰ তুলনাত সেই অঞ্চলটোক আমি বিদ্বান অঞ্চল বুলি কওঁ। সেই অঞ্চলটোৰ মানুহখিনিক আমি মস্তিষ্ক, অসমৰ মস্তিষ্ক বুলি আমি কওঁ। এতিয়া তেওঁলোক কিমান মস্তিষ্ক, কিমান বিদুৰী, কিমান বিদ্বান, সেই কথাটো আমি যে ভাবি থাকিলো তাকোতো জানিবৰ কাৰণে তেওঁলোকৰ ওচৰত কিছু পঢ়িবলৈ যাব লাগিব। তেতিয়াহে প্ৰমাণ হ'ব যে আমি তোমালোকক এনেকে ভাবো, তোমালোকে আমাৰ লগত কি ব্যৱহাৰ কৰিছা। গতিকে আমি যাম। গতিকে শৃংখল চলিহা, শৃংখল চলিহা এই কথা কোৱাৰ প্ৰেৰণা ক'ত পাম? নিশ্চয় শৃংখল চলিহাক খতম কৰাৰ কাৰণে আৰু শৃংখল চলিহাৰ বীৰ লাচিত বুলি নাম যে কৈছে, শৃংখল চলিহাৰ ব্যৱহাৰে বীৰ লাচিতৰ যি জীৱন আদৰ্শ তাত একো মেটছেই নহয়। নিউজ ডেস্ক, এনি টক্স।